ভাগৱত সমুদ্ৰৰ মাজত থাকিম মহাভাগৱত সমুদ্ৰৰ মাজত থাকিম মোৰ ৰূপটো কেনেকুৱা হ'ব এতিয়া আমি শাস্ত্ৰসন্মতে প্ৰত্যেককে বুজি পাওঁ যে যেতিয়া হিৰণ্য কশিপুৰ আদি দত্তৰ গৃহত মহাভক্ত প্ৰহ্লাদৰ জন্ম হৈছিল মহাভক্ত প্ৰহ্লাদক যেতিয়া ভগৱন্ত ক'ত আছে বুলি তেওঁৰ পিতৃ হিৰণ্য কশীপুৰে সুধিছিল তেতিয়া হিৰণ্য কশীপুৰক ভক্ত প্ৰহ্লাদে কৈছিল যে পৰমাত্মা ইশ তত্ব সৰ্বত্ৰতে বিৰাজমান তেতিয়া হিৰণাক্ষ সুধিছিল যে তোৰ মহাহৰীয়ে স্তম্ভত আছেনে নাই প্ৰহ্লাদে ক'লে আছে পিতা মোৰ মহাহৰী স্তম্ভতে আছে আৰু যেতিয়া মুস্তিৰে প্ৰহাৰ কৰিলে তেতিয়াই স্তম্ভত ভগৱন্ত পুৰুষে নৰসিংহ ৰূপত বেকত হ'ল সেই যিটো ৰূপ ভগৱন্ত পুৰুষে ধাৰণ কৰে জীৱৰ মংগলৰ অৰ্থে এই ধৰাধামত কলিৰ কৰা গ্ৰাসত পৰি আপোনাৰ মোৰ যদি অমংগল হয় সেই অমংগলৰ পৰা মুক্তি পাবৰ বাবে আমি যদি নামঘৰত গৈ আমাৰ এই কপালখন মজিয়াত যদি খুন্দিয়াই খুন্দিয়াই তেজ উলিয়াই দিওঁ ভগৱন্ত তেনেকুৱা ৰূপত আপোনাক মোক দেখা দিবনে নিদিয়ে দিবনে বৰ্তমান সময়ত ভগৱন্তই তেনেকৈ আমাক দেখা দিবনে নিদিয়ে কাৰণ কলিযুগ সেইকাৰণে ভগৱন্ত পুৰুষে শাস্ত্ৰসন্মতে আমাক সিদ্ধান্ত দিছে যে মই ভাগৱতত থাকিম মোৰ ৰূপটো হ'ব বাংময় ৰূপ অৰ্থাৎ বাণীময় ৰূপ বাঘ যুগময় সমান বাং্ময় তিৰুধায়ম প্ৰৱেষ্টুস্বয়ং শ্ৰীমদ ভাগৱত অৰ্ণৱম তেনয় বাং্ময় মূৰ্তি প্ৰতক্ষ বৰ্ততে হৰে এই বাং্ময় মূৰ্তিৰ নাম তত্ত্ব নাম ৰূপ আমি যেতিয়াই জীৱই আশ্ৰয় কৰিম জীৱৰ কল্যাণ সাধন হ'ব ভগৱন্তই উদ্ধৱক ক'লে ভগৱন্ত ৰূপটো হ'ল শব্দ ব্ৰহ্ম ৰূপ ভাগৱতত ভগৱন্ত আছে এতিয়া ভগৱন্ত ভাগৱতত আছে আমি বুজি পালোঁ এতিয়া শংকৰদেৱো গুৰুৰূপে অৱতৰণ হয় শংকৰদেৱেও ধৰাধাম এৰি গ'ল এৰি যোৱাৰ প্ৰাকমুহূৰ্তত মাধৱদেৱে শংকৰক সুধিলে বোলে গুৰুদেৱ তুমি গুচি গ'লে মোৰ অৱস্থাটো কি হ'ব তেতিয়া শংকৰ গুৰুজনাই মাধৱক উত্তৰ দিছে বঢ়াৰূপো তুমি শুনাচোন অ শুনি অ মাধৱ মোৰ থাকি বা ৰ কীৰ্তন দশমূৰ মূৰ্তিৰ সমাধৱ শুনাচোন মই তাতেই থাকিম কীৰ্তন আৰু দশম ইয়াৰ মাজত মই থাকিম মই নাযাওঁগৈ দিয়া এতিয়া প্ৰশ্নটো আমি নিজক সুধিব লাগে নিজক কৰিব লাগে কীৰ্তন গ্ৰন্থত যদি শংকৰদেৱ থাকিব ভাগৱতত যদি শংকৰদেৱ থাকিব ভাগৱত মানে দশমত থাকিম বুলি কৈছে ব্যাসদেৱৰ দ্বাৰা প্ৰণয়ন কৰা মূল সংস্কৃতৰ প্ৰথম প্ৰথম শংকৰ গুৰুজনে অনুবাদ কৰিছে দশম স্কন্ধ সেইকাৰণে বহু সময়লৈকে আমি মনুষ্য নামৰ জীৱবিলাকে কেৱল দশম স্কন্ধ ভাগিকে পূৰ্ণাংগ ৰূপত ভাগৱত বুলি বুজি পাইছিলোঁ আৰু দশম স্কন্ধতেই কৃষ্ণদেৱৰ শিশু লীলাৰ পৰা আৰম্ভ কৰি সমস্ত লীলা চৰিত্ৰ প্ৰকাশমান হৈ আছে ভাগৱতত কৃষ্ণদেৱ থাকিম বুলি ক'লে আৰু দশমত শংকৰদেৱ থাকিম বুলি ক'লে তাৰমানে ভাগৱতত কৃষ্ণ আছে মানে কৃষ্ণই শংকৰ শংকৰে হ'ল কৃষ্ণ তাৰপাছত সিদ্ধান্ত দিলে মই কীৰ্তনৰ মাজত থাকিম এতিয়া আমি চিন্তা কৰিব লাগিব কীৰ্তন দ্ৰন্থ থাকয়যথাত সাক্ষাতে মাধৱময়ী থাকিবূত যাৰ যাৰ ঘৰত যি যি স্থানত কীৰ্তন গ্ৰন্থ আছে ভাগৱত আছে সেই সেই স্থানতে মই থাকিম কোন থাকিব শংকৰদেৱ থাকিব এতিয়া কাৰ ঘৰত কীৰ্তন গ্ৰন্থ নাই হাত দাঙিব লাগে এতিয়া নিজক ক'ব লাগে আমাৰ ঘৰত কীৰ্তন গ্ৰন্থ আছে নাই যদি আমাৰ প্ৰত্যেকৰ ঘৰতে কীৰ্তন গ্ৰন্থ আছে তেতিয়াহ'লে শংকৰদেৱ আছে যদি আপোনাৰ মোৰ গৃহত ভাগৱত ভাগী আছে তেতিয়াহ'লে আপোনাৰ মোৰ গৃহত শংকৰদেৱ আছে কৃষ্ণতত্ব আছে এতিয়া শংকৰদেৱৰ মৃত্যু তিথি মানে তিৰুভাৱ তিথিটো পাতিব লাগে নে নালাগে উত্তৰটো সেইটোৱে যে কৃষ্ণদেৱে ক'লে মই যামগৈ ভাগৱতৰ মাজত থাকিম কৃষ্ণদেৱৰ জন্মাষ্টমী তিথিটো পাতোঁ জন্মাষ্টমী এই ব্যৱস্থাটো পালন কৰোঁ জন্মোৎসৱ কিন্তু কৃষ্ণদেৱৰ মৃত্যু তিথিটো পাতোঁনে নাপাতো নাপাতোঁ কোনো সমাজেই নাপাতে শংকৰদেৱৰ যদি জন্মটো পাতিব লাগে তেতিয়াহ'লে মৃত্যুৰ তিথিটো পতাটো কোনো যুক্তিসংগত শাস্ত্ৰসন্মতে আমাক দাঙি ধৰা নাই বিষয়বস্তু কাৰণ কৃষ্ণই হ'ল শংকৰ শংকৰে হ'ল কৃষ্ণ এতিয়া ভাগৱত বিশাল এই বিশাল ভাগৱতৰ ক্ষুদ্ৰ সংস্কৰণ হ'ল যেতিয়া মহেন্দ্ৰ কন্দলীকে ধৰি শংকৰদেৱৰ পৰম গুৰুজনাৰ সমসাময়িক কৰ্ণপুৰ চতুৰ্ভোজ আদি ব্ৰাহ্মণ পণ্ডিতসকলে যেতিয়া শংকৰদেৱৰ ওচৰত শৰণ গ্ৰহণ কৰিছে তেতিয়া শংকৰদেৱে তেওঁলোকক শৰণ ক'ত দিলে নামঘৰটো তাৰ আগতেই প্ৰতিষ্ঠা হৈছে নামঘৰতনো তেতিয়ালৈকে কি আছিলে কিবা এটাতো নামঘৰত থাকিব লাগিব শংকৰ গুৰুজনাই শৰণ দিবলৈ লওঁতে ব্ৰাহ্মণ পণ্ডিতসকলক প্ৰথম প্ৰথম দশম স্কন্ধৰ পৰা গোপী উদ্ধৱ সংবাদ প্ৰথম প্ৰথম প্ৰণয়ন কৰিছে অনুবাদ কৰিছে অনুবাদ কৰি থাপনাত ৰাখি সেই ব্ৰাহ্মণ পণ্ডিতসকলক শৰণ দিছে তাৰপাছত যেতিয়া মহাৰাজ নৰনাৰায়ণৰ ৰাজসভালৈ গৈছে শংকৰদেৱ তেতিয়া তাত গৈ ব্ৰাহ্মণ পণ্ডিতসকলৰ লগত যুক্তিতৰ্ক হৈছে আৰু যুক্তিতৰ্কৰ অন্তত মহাৰাজ নৰনাৰায়ণে যেতিয়া ক'লে যে হাতী মাৰি ভুৰুকাত ভৰাব লাগে কোনে পাৰিবা কোৱা শংকৰ গুৰুজনে একে ৰাতিৰ ভিতৰতে হাতী মাৰি ভুৰুকাত ভৰালে সৃষ্টি হ'ল গুণমালা কৃষ্ণ উদ্ধৱ সংবাদ মহাভাগৱতৰ বিৰাট ভাগৱতৰ ক্ষুদ্ৰ সংস্কৰণ হ'ল গুণমালা আৰু সেই গুণমালা আমি ক'ত ৰাখিছোঁ আসনত ৰাখিছোঁ প্ৰত্যেক তাৰমানে গুণমালাই হ'ল ভাগৱত আৰু সেই ভাগৱত যদি আসনত ৰাখিছোঁ তেতিয়াহ'লে আমাৰ গাঁওখনৰ সকলো ৰাইজে একত্ৰাৱিত হৈ এইটোৱে অকপতে স্বীকাৰ কৰিছোঁ যে আমাৰ গাঁওখনত ভগৱন্তক আমি এডোখৰ নিৰ্দিষ্ট স্থানত ৰাখিছোঁ সেয়া নাম হ'ল নামঘৰ নামঘৰত ভগৱন্তক ৰাখিছোঁ ভাগৱতত কৃষ্ণ আছে দশমত শংকৰদেৱ আছে তাৰমানে সেই আসনত যাক বহুৱাই থৈছোঁ আমি সেইজনাই হ'ল পৰম পুৰুষ প্ৰভু ভগৱন্ত পৰম গুৰু শংকৰ কৃষ্ণ একেজনেই সেই একেজনৰ জন্ম নাই নাহি জন্ম মৃত্যু তোমাৰো তথাপি জন্ম ধৰা সৌহি জন্মে জীৱৰৰ জনম দূৰ কৰা এতিয়া নামঘৰত গুৰুজনাৰ তিথি তিৰুভাৱ তিথিটো পাতিব লাগে নে নেলাগে উত্তৰটো আপোনাৰ বাবে নিজে বিচাৰ কৰিলে উত্তৰটো পাই যাব তথাপিতো আমি পাতি আছোঁ তিৰুভাৱ তিথিটো কিয় শাস্ত্ৰই সিদ্ধান্ত দিছে নিপুণে যিজনে মোহুক গুৰু মানয় কীৰ্তনতে দশমতে দেখিব নিশ্চয় যিসকলে মোক নিপুণভাৱে গুৰু মানিছে তেওঁলোকে কীৰ্তন গ্ৰন্থ চুই চালে মোক চোৱা যেন অনুভৱ হ'ব তেওঁলোকে কীৰ্তন গ্ৰন্থৰ পাত লুটিয়ালে মোক স্বচকে দৰ্শন পাই যাব তেওঁলোকে ভাগৱত চুই দিয়া মাত্ৰ হাতেৰে স্পৰ্শ কৰা মাত্ৰকে ভগৱন্তক স্পৰ্শ কৰা অনুভৱ কৰে তেওঁলোকে কীৰ্তন গ্ৰন্থক চুই দিয়া মাত্ৰকেই গুৰুজনাক স্পৰ্শ কৰা অনুভৱ কৰে যিসকলে নিপুণভাৱে শংকৰক গুৰু মানিছে এতিয়া আমি যদি তিৰুভাৱ তিথি পাতিছোঁ তেতিয়াহ'লে আমাৰ অনুভৱ নাই হোৱা তাৰমানে উত্তৰটো আমি শংকৰদেৱৰ একান্ত শিষ্য হ'ব পৰা নাই উত্তৰটো সেইটোৱেই আমি যদি গুৰুজনাই একান্ত শিষ্য তেতিয়াহ'লে মাধৱ গুৰুজনাই কৈছে ইৰাম শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্প তৰু তাহান্ত বিণ নাই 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 আমাৰে পৰম গো এতিয়া আমি প্ৰত্যেকেই এজনে অন্যজনক সুধিলে বোলে আমাৰ গুৰু কোন উত্তৰটো শ্ৰীমন্ত শংকৰদেৱ সকলোৱে আমি এইটোৱে ক'ম আকৌ দুই নম্বৰতে যদি প্ৰশ্নটো কৰা হয় আমি কোন উত্তৰটো কি হ'ব এতিয়া আমাৰ গুৰু কোন উত্তৰ হ'ল শ্ৰীমন্ত শংকৰদেৱ প্ৰশ্নটো আকৌ হ'ল আমি কোন উত্তৰটো হ'ল আমি শিষ্য বোলে কেনেকুৱা শিষ্য উত্তৰটো হ'ল ভকত শিষ্য কেনেকুৱা ভকত এতিয়া গণ্ডগোলটো লাগি আছে সেইডোখৰত কেনেকুৱা ভকত এতিয়া শাস্ত্ৰই কৈছে শংকৰদেৱ সেইসকলৰ গুৰু শ্ৰীমন্ত শংকৰ হৰি ভকতৰ বুলি কৈছে শংকৰদেৱ সকলোৰে গুৰু নহয় আমি কৈ থাকিব পাৰোঁ মুখেৰে জয়গুৰু শংকৰ বুলি সৰ্বগুণাকৰ বুলি কিন্তু আমি মুখেৰে কৈ থাকিলে মানেই যে শংকৰদেৱ আমাৰ গুৰু হৈ যাব এইটো একো নহয় শংকৰদেৱ সেইসকলৰ গুৰু যিসকল কেৱল হৰি ভকত শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু কল্পতো কল্প মানে সময় তৰু মানে বৃক্ষ বা লতা যি যেনেধৰণে ভাবে সময়ৰূপী বৃক্ষ হ'ল শংকৰদেৱ গুৰুজনা সেইসকলৰ বাবে যিসকল কেৱল এক শৰণীয়া হৰি ভকত বুলি কোৱা হৈছে আমি মাজে মাজে গণেশৰ ভকতো হৈ গৈছোঁ নহয় মাজে মাজে আমি বিদ্যালয়ত শিক্ষকৰ চাকৰিটো কৰাৰ বাবে সৰস্বতী ভকতো হৈ গৈছোঁ আমি মাজে মাজে দুৰ্গাৰ ভকতো হৈ যাওঁ দুই তিনিদিনৰ কাৰণে গতিকে আমি এক শৰণীয়া হ'ব পৰা নাই সেইকাৰণে শংকৰদেৱ আমাৰ পৰম গুৰু নহয় আমি প্ৰত্যেকেই চিন্তা কৰিলে উত্তৰটো পাম গতিকে শংকৰদেৱৰ তিৰুভাৱ তিথি এ শৰণীয়া ভকতৰ বস্তু নহয় কোনোবাই পাতি আছে তাত আমাৰ ক'ব লগা একো নাই কিন্তু আমি যুক্তিপূৰ্ণভাৱে যদি শাস্ত্ৰসন্মতে কথাটো বিশ্লেষণ কৰোঁ তেতিয়াহ'লে আমি উত্তৰটো এনেকৈহে পাম শংকৰদেৱ এজন মানুহ নহয় আপোনাৰ মোৰ দৃষ্টিত মানুহ হ'ব পাৰে সেইকাৰণে আমি তেওঁ মৰিল বুলি আমি তিথিটো পাতি থাকোঁ এতিয়া শাস্ত্ৰই সেই মৰা আৰু জীয়াৰ মাজত পাৰ্থক্যটো কৈছে ছয় নম্বৰ স্কন্ধটো যেতিয়া গন্ধবৰা চিত্ৰকেতুৰ এজন পুত্ৰৰ নাম হ'ল কৃতদ্যুতি সেই কৃতদ্যোতি নামৰ পুত্ৰজনৰ যেতিয়া মৃত্যু হ'ল বুলি গন্ধবৰা চিত্ৰকেতু তেওঁৰ পত্নী তেওঁৰ বন্ধু বান্ধৱ ইষ্ট মিত্ৰ কুটুম্বই যেতিয়া তেওঁৰ শৰীৰটো ধৰি ধৰি উৰাই ঘূৰাই কান্দিছে মাথোন কান্দিছে তেতিয়া দেৱৰীখিনি নাৰদ আৰু অংগীৰস আহিছে আহি কৈছে তোমালোকে যাৰ কাৰণে কান্দিছা তোমালোকে যাৰ কাৰণে দুখ কৰিছা তোমালোকে যাৰ কাৰণে শোক কৰিছা তেওঁ প্ৰকৃততে তোমালোকৰ বন্ধু হয় জানো তেওঁ প্ৰকৃততে তোমালোকৰ পুত্ৰ হয় জানো তেওঁ প্ৰকৃততে তোমালোকৰ ইষ্ট মিত্ৰ কুটুম্ব হয় জানো বোলে হয় কিয় নহয় ঠিক আছে মই তোমালোকক তেওঁৰ মুখেৰেই জ্ঞানটো দিব বিচাৰিছোঁ তোমালোকে শুনা এই বুলি দেৱৰীষি নাৰদে কি কৰিছে সেই কৃতদ্যুটি নামৰ শৰীৰটোত সোমাই থকা ওলাই যোৱা আত্মাতত্বটোক যুগবলেৰে মাতি আনিছোঁ ছয় নম্বৰ স্কন্ধত প্ৰদবন্ধে আমাক কৈছে আপোনাৰ বাবে ভাগৱত নিশ্চয় পঢ়িছে গতিকে পঢ়ি শুনি সেই ছয় নম্বৰ স্কন্ধটোত ভাল ধৰণে চাই ল'ব উত্তৰটো দিছে এনেকৈ এৰা শুকনিগদী পৰীক্ষিত অনন্তৰে মহ জ্ঞান কহিড ৰিষি মহা জ্ঞান প্ৰদান কৰিলে অংগীৰা আৰু নাৰদে তাৰ পাছত দেখিলে ঔ দেখিলা নীপতি কিছু ভৈলা ষষ্ঠ মন জ্ঞ মিত্ৰ অন্যজনে কৰয় ক্ৰন্দন ৰজা অকণমান আশ্বস্ত হৈছে কিন্তু বাকীসকলে তেতিয়াও কান্দিয়া আছে তেতিয়া দেৱৰীষী নাৰদে কি কৰিলে উত্তাসম বাৰ শোক গোচাই বা ক ৰংগমনে মৃত কপুত জীয়াই লন্তলোকৰ মনৰ ভাৱনাটো জানি দেৱৰীষি নাৰদে কি কৰিলে সেই মৰা কৃতদ্যুটি নামৰ পুত্ৰটোক জীয়াই দিলে উদ্দেশ্য কি অ ইহাৰ মুখতে জ্ঞান জানো কলে এহি মনে নাৰদে মাতিলা যুগবলে যুগ বলেৰে নাৰদে সেই আত্মাক শৰীৰটোলৈ পুনৰ উভতাই আনিলে তাৰপাছত জীৱাত্মাটোক কৈছে ৰাম সোণৰে জী বাত্মী দেখ চখু ভৰি তোৰ পিতৃ মাতৃসৱে কান্দৈ তোক ধৰি হেৰৌ জীৱাত্মা তই চাচোন তোৰ পিতৃ মাতৃয়ে তোক ধৰি ধৰি কান্দি আছে তই চকুৰে দেখা নাই এৰামে তোৰ শোকে সন্তাপ কৰয় বন্ধুগণ তা সম্বাক নমাতি আছ কি কাৰণ তোক ধৰি ধৰি তোৰ বন্ধুবৰ্গই কান্দিছে তই দেখা নাই তই সিহঁতক নামাত কিয় এই বুলি দেৱৰ সিণাৰতে জীৱাত্মাক আদেশ কৰিছে তেতিয়া জীৱাত্মাটোৱে কি বুলি কৈছে এৰা জীৱে মাতিলেক নাহুনি নাৰদৰবাণী কাৰময়ী পুত্ৰ মোৰ পিতৃ আছে কোনী জীৱাত্মটোৱে নাৰদক কৈছে সেই দেৱৰীষী নাৰদ তুমি মোক কোৱাচোন প্ৰথম প্ৰথম যে মই কাৰ পুত্ৰ মোৰ পিতৃ কোন তুমি মোক প্ৰথম চিনাকি কৰি দিয়া তাৰ পাছত প্ৰকাশ কৰিছে কৰ্মৱশে ভ্ৰমোময়ী সকলো যোনিত ক্ষণো ঊৰ্ধ ক্ষণু অধ্ব ক্ষণো পৃথিৱীত এই শৰীৰটোত সোমাই মই আত্মাই চৌবিছটা তত্ব সহিত পঞ্চভূতী নৰদেহাৰ দশ ইন্দ্ৰিয় অধীন হৈ যিবিলাক কৰ্ম কৰিলোঁ সেই কৰ্মৰ ফলটো ভোগ কৰিবৰ বাবে মই বিভিন্ন জুনিত জন্মগ্ৰহণ কৰোঁ তেতিয়া মই মাছ কাছ চৰাই চিৰিকটি গৰু ছাগলী গছ গছনি বাঘ সিংহ আদিৰ শৰীৰত মই সোমাব লগা হয় কেতিয়াবা স্বৰ্গত জন্ম হওঁগৈ কেতিয়াবা নৰকলৈ যাব লগা হয় কেতিয়াবা এই পৃথিৱীতে মই ভ্ৰমণ কৰি ফুৰিব লগা হয় বিভিন্ন শৰীৰত সোমাই সোমাই আৰু যেতিয়া মই গৰুৰ শৰীৰত সোমায় কৰ্ম ফলটো ভোগ কৰোঁ তেতিয়া মোৰ পিতৃ গৰু হয় মোৰ মাতৃও গৰু হয় যেতিয়া মই চৰাইৰ শৰীৰত সোমায় কৰ্ম ফল ভোগ কৰোঁ তেতিয়া মোৰ পিতৃ চৰাই হয় তেতিয়া মোৰ মাতৃ চৰাই হয় যেতিয়া মই কৰ্ম ফল ভোগ কৰিবলৈ গছৰ শৰীৰত সোমাওঁ তেতিয়া মোৰ পিতৃ গছ হয় মাতৃ গছ হয় যদি এওঁলোক দুজনেই প্ৰকৃততে মোৰ পিতৃ মাতৃ তেতিয়াহ'লে তেওঁলোকনো মোৰ কি হ'ব এতিয়া